हेलो एवरीवन, वेलकम टू मोनामीज ब्लॉग्स एंड रेसिपीज। आज मैं अपना बनाए देखुम एट जेली रेसिपी। यह जेली रेसिपी खाबलो बिराट भल लागे और देखिबलो बिराट धुनिया है। यह जेली मधुर जेली। एतिया प्राय सकलोरे घरते पका मधुरियाम आसे नहयने। पका मधुरियाम खाय आमनी लागिले आपनालोके एनेके जेलीओ बनाय खाब पारे आरो खोरुलुआ जेली एया जेली खाय खूब भाल पाय। तेने होले आजिर रेसिपीटो साओ होक। मधुरियामर जेली बनाबले एया मय छटा पका मधुरियाम लैछो। मधुरिकिटा मय भालके धुइ लैछो। एतिया एटा कुकार लैछो आरो इयात मधुरियाम गेटा एनेदरे काटि लैछो। मधुरीखिनि एनेदरे काटि लोवार पिसत इयात दि दिसो मय एटा कापेरे जुखि आहोय काप पानी। बहुत बेसिओ पानी दिबो नालागे। एतिया कुकारर लिडटो बन्ध करि तिनिटा हुइसेल लहालेके मिडियाम फ्लेमत थाकिब दिम। कुकारर गेस सम्पूर्णक जोर पिसत कुकारर लिडटो खुलि लैछो आरो मधुरिखिनि एनेदरे हेतारे भांगि लैछो। गुटे मधुरिखिनि हेतारे हेसि पेलाय मिहि करि ललो। एतिया मय एटा लैछो ससपेन। इयात लैछो फुटा थका एटा बाउल आरो इयात दि दिसु एखन कटनर कापुर। এতিয়া বইল কৰি লোৱা মধুৰিখিনি মই কাপোৰখনত গোটেইখিনি বাকি দিছোঁ আৰু কাপোৰখন এনেদৰে মই চেপি লৈছোঁ যাতে গোটেই ৰসখিনি ওলাই যায়। সেইকাৰণে এনেকৈ এঘণ্টাৰ কাৰণে থাকিব দিম। এয়া এঘণ্টাৰ পিছত এয়া ঠাণ্ডা হ'ল আৰু এইখিনি হাতেৰে চুব পৰা হ'ল কাৰণে মই এনেদৰে হাতেৰে চেপি দিছোঁ কাপোৰখন। আৰু এয়া চাওক, ইয়াত বহুতখিনি ইয়াত ৰস ওলালে। এতিয়া এখন কেৰাহী লৈছোঁ আৰু কাপ এটাৰে কিমাননো ৰস ওলালে সেয়া জুখি চাম। এয়া 3.5 কাপ মধুৰিৰ ৰস ওলালে আৰু ইয়াত এতিয়া মই দি দিম 1.5 কাপ চেনি। এতিয়া এইখিনি মই গেছত উঠাই দিছোঁ আৰু হেতাৰ এখনেৰে এনেদৰে লৰাই আছোঁ আৰু গেছৰ ফ্লেম মই এতিয়া হাইত ৰাখিছোঁ। এয়া চাওক, মধুৰিৰ ৰসখিনি উতলিছে আৰু চেনিখিনিও গলিলে। এতিয়া গেছৰ ফ্লেম মই মিডিয়ামত ৰাখি এইখিনি এনেদৰে উতলি থাকিব দিম। এয়া চাওক, 20 মিনিটমানৰ পিছতে ৰসখিনিয়ে আগতকৈ ডাঠ হৈছে আৰু জেলিখিনি কালাৰটো আহিছে আগতকৈ, দেখিছে আপোনালোকে। এনেদৰে আৰু 10 মিনিটমান মই থাকিব দিম। এয়া চাওক, মধুৰিৰ ৰসখিনি চেনিৰ লগত মিলি ডাঠ হ'ল আৰু জেলি প্ৰায় ৰেডি হ'লে। জেলিখিনি হ'ল নে নাই চাবৰ কাৰণে মই হেতাখনত অকণমান ৰস লগাই আঙুলিৰে চুই চাইছোঁ। এয়া এডাল সূতাৰ দৰে হৈছে, তাৰমানে জেলিখিনি হৈ গ'ল। এতিয়া এইখিনি সময়তে মই ইয়াত দি দিছোঁ 1 চামুচ নেমুৰ ৰস। নেমুৰ ৰস দিলে জেলিখিনি ইমানটো জোখতে ৰৈ যাব, ইয়াতকৈ আৰু ডাঠ হৈ নাযায়। এয়া জেলিখিনি ৰেডি হৈ গ'ল। এয়া একেবাৰে ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত বটলত ভৰাম। এয়া জেলিখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হ'ল আৰু এতিয়া এটা চফা গ্লাছৰ বটলত মই জেলিখিনি ভৰাই লৈছোঁ। এয়া চাওক, কালাৰটো কিমান ধুনীয়া হৈছে। আৰু এইখিনি জেলি মই গ্লাছৰ বটলত থৈছোঁ কাৰণ
প্লাষ্টিক আমাৰ স্বাস্থ্যৰ কাৰণে ভাল নহয় আপোনালোকে জানে সেইটো কাৰণে জেলি বনাই গ্লাছৰ বটলতে থ'ব আৰু জেলিখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'লেহে বটলত ভৰাব এয়া মধুৰিৰ জেলি লুচি ৰুটি নাইবা ব্ৰেডৰ লগত খাই খুব ভাল লাগে এনেদৰে আপোনালোকেও বনাই খাই চাবচোন মধুৰিৰ জেলিৰ কালাৰ নিজেই খুব ধুনীয়া হয় ইয়াত আৰু বেলেগকৈ কালাৰ দিব নালাগে আপোনালোকেও এনেকৈ মধুৰিৰ জেলি বনাই খাব আৰু কেনে পালে মোক কমেণ্ট বক্সত জনাব আজিৰ যদি মধুৰিৰ জেলিৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব বেল আইকনটো ক্লিক কৰিলে মই যেতিয়াই নতুন ভিডিঅ' আপলোড কৰিম তেতিয়াই আপোনালোকলৈ ন'টিফিকেশ্যন যাব আৰু লগে লগে আপোনালোকে ভিডিঅ'টো চাব পাৰিব তেনেহ'লে এটা নতুন ভিডিঅ' লৈ আপোনালোকক আকৌ লগ পাম আজিৰ কাৰণে বাই বাই